নমস্কাৰ ভাই অৰ বেহনো, ৱেলকাম টু অমৃত ব্লগ। আজি আপোনালোকে মানে মই মানে বিয়া খাব গৈ আছোঁ, তাকে এটা সৰু সুৰা ব্লগ এটা আপলোড কৰিছোঁ। আপোনালোকে যদি ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে আপোনালোকে লাইক শ্বেয়াৰ লগতে কমেণ্ট কৰি জনাব, ঠিক আছে? বৰণ মাহীৰ লগত আছোঁ, আপোনালোকে ভিডিঅ'টো উপভোগ কৰক। Oh, look at that.